नमस्कार टोकियो ओलिम्पिकर एक विशेष अनुष्ठान मैं सुसीमे आपनलोक सकुके स्वागतम जानाइछो। इतिमध्ये आपनलोके गम पाइछे जे टोकियो ओलिम्पिक समाप्त होइछे। भारते सातटाके पदक जयरे एबार इतिहास रचि सकलो भारतवर्षीर मन उद्दल करि तुलिछे। तार माजते अहम कन्या लाभलीना बर्ग गोहाइयो पदक जयरे इतिहास रचि अहमर क्रीड़ा जगतक एक नतुन दिगन्तर सूचना करिछे। लगते आसे एथलेटिक्स ट्रेक एंड फील्ड नीरज चोपड़ा स्वर्ण पदक जयरे भारतीय ओलिम्पिक इतिहास एक नतुन दिगंत सूचना कर आरम्भ कर एक नतुन सम्भावना। आम टोकियो ओलिम्पिकर भारत साफल्य विभिन्न दिशर कथा आज आलोचना कर आलोचना स्टुडियो आमंत्रण कर आनी विशिष्ट व्यक्ति তেওঁলোকক প্ৰথমতে চিনাকি কৰি দিব বিচাৰিছোঁ। আমাৰ সৈতে আছে ক্ৰীড়া সাংবাদিক ফেডাৰেশ্যনৰ সভাপতি তথা ৰাজ্যখনৰ এজন বিশিষ্ট সাংবাদিক সুবুদমল্ল বৰুৱা ডাঙৰীয়া। নমস্কাৰ, আপোনাক এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। আমাৰ সৈতে আছে অসম অলিম্পিক সংস্থাৰ সম্পাদক তথা এজন বিশিষ্ট ক্ৰীড়া সংগঠক শ্ৰীযুত লক্ষ্য কোঁৱৰ ডাঙৰীয়া। আপোনাক এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ কোঁৱৰ ডাঙৰীয়া। আৰু আছে আমাৰ সবাৰো পৰিচিত বিশিষ্ট ক্ৰীড়া সংগঠক বক্সিং ফেডারেশন অফ ইন্ডিয়ার সচিব প্রধান শ্রীযুত হেমন্ত কুমার কলিতা ডাঙর। নমস্কার। প্রথমতে মই সুবুদমল্ল বৰুৱা ডাঙরিয়া খুঁজব বিচাৰিছোঁ, টোকিও অলিম্পিকত আপুনি এক বিশেষ কোভিড প্রতিকূল পরিস্থিতির মাজত আপুনি উপস্থিত হলগে। আগতো আপুনি দীর্ঘদিন ধরে সাংবাদিকৰ জগতখনত আছে, বিভিন্ন অলিম্পিক আপুনি ফলো কৰি আছে, এইবার টোকিওত গৈ আপুনি কেনে ধরনের অভিজ্ঞতা আহরণ করলে? মানে সামগ্রিকভাবে টোকিও অলিম্পিকৰ কথা কবলৈ গলে এক অনন্য অভিজ্ঞতা, এক সুন্দর অভিজ্ঞতাৰে মই টোকিও অলিম্পিকত উপস্থিত আছিল। বিভিন্ন দিক চাই আৰু বিশেষকৈ এক ব্যতিক্রমী অলিম্পিক হিচাপে চিহ্নিত হৈছে টোকিও অলিম্পিক, কাৰণ কোভিডৰ মাজত বিভিন্ন ৰেষ্ট্ৰিকচনৰ মাজত দৰ্শক নোহোৱাকৈ এই অলিম্পিক আয়োজন কৰিছে। ই এক অনন্য অভিজ্ঞতা, ভৱিষ্যতে হয়তো কোনোবাই এনেকুৱা অভিজ্ঞতাৰ সন্মুখীন হ'ব নে নাজানো, কিন্তু মই এই অনন্য অভিজ্ঞতাৰ সন্মুখীন হৈছোঁ, কাৰণ দৰ্শক নোহোৱাকে অলিম্পিক বা দৰ্শক নোহোৱাকে খেল, এনে এক অভিজ্ঞতাৰে মই টকিঅ' অলিম্পিকৰ সময়বোৰ পাৰ কৰিছিলোঁ। আৰু কথাটো হ'ল যে মই আৰু অন্য এটা দিশৰ পৰাই ক'ম যে ভাৰতৰ এইবাৰ শ্ৰেষ্ঠ প্ৰদৰ্শন, সাতটাকে মেডেল, সাতটাকে পদক আৰু অসমৰ প্ৰথমবাৰৰ কাৰণে অলিম্পিক পদক, সেই দিশৰ পৰাই মই ক'ম যে সুন্দৰ অভিজ্ঞতা লৈ পেলাই মই টকিঅ' অলিম্পিক ধন্যবাদ বৰুৱা ডাঙৰীয়া। মই কোঁৱৰ ডাঙৰীয়া সুধিব বিচাৰিছোঁ, আপুনি এজন ক্ৰীড়া সংগঠক হিচাপে বিভিন্ন ইভেণ্টত দেশ বিদেশে ঘূৰিছে, লক্ষ্য কৰিছে, এইবাৰৰ টকিঅ' অলিম্পিকক আপুনি কেনেধৰণে বৰ্ণনা কৰিব? ব্যক্তিগতভাৱে প্ৰথম অলিম্পিক প্ৰতিযোগিতাত মই উপস্থিত আছিলোঁ। ইয়াৰ পূৰ্বে মই কোনো অলিম্পিকলৈ যোৱা নাই, যদিও পূৰ্বৰ অলিম্পিকলৈ যোৱা ব্যক্তিসকলৰ অভিজ্ঞতাৰে এটা কথা অনুভৱ কৰিছোঁ যে এইটো টকিঅ' এডিশ্যনটো এটা শ্ৰেষ্ঠতম এডিশ্যন হিচাপে বিবেচিত হৈ ৰ'ব। ইমান এটা প্ৰতিকূলতাৰ মাজত এই অলিম্পিক অনুষ্ঠিত হ'ল। আমি হেমন্ত কুমাৰ কলিতা ডাঙৰীয়া, আমি নিজেই যেতিয়া টকিঅ' হানেডা এয়াৰপৰ্টত গৈ আমি উপস্থিত হৈছিলোঁ ভাৰতীয় অলিম্পিক সংস্থাৰ সন্মানীয় সভাপতি সম্পাদকৰ সৈতে, তাতে দেখা পাইছিলোঁ যে ইমান প্ৰতিকূলতাৰ মাজতো তেওঁলোকে ৰাতিপুৱা 5 বাজিছিল, পুৱা 5 বজাৰ পৰা স্বেচ্ছাসেৱকসকলে যে শৃংখলাবদ্ধ আতিথ্য আৰু ইমান শৃংখলাবদ্ধভাৱে অকণো সময় নষ্ট নোহোৱাকৈ আমাক এয়াৰপৰ্টৰ পৰা উলিয়াই গেমছ ভিলেজত একৰিডিটেশ্যন কাৰ্ড আপগ্ৰেড কৰি হোটেল পোৱালৈকে এই সময়খিনি ইমান স্মুথলি তেওঁলোকে লৈ গৈছিল। তাতে আমি দেখা পাইছিলোঁ যে এই টকিঅ' অলিম্পিক তেতিয়া আমি 4 দিন পূৰ্বে অনুষ্ঠিত হৈ আমি উপস্থিত হৈছিলোঁ, কোৱাৰেণ্টাইনৰ কিছু ব্যৱস্থা আছিল, তেতিয়া আমি অনুভৱ কৰিছিলোঁ যে টকিঅ' অলিম্পিক এক অনন্য ৰূপত সফলভাৱে অনুষ্ঠিত হ'ব, কাৰণ সফলতাৰ মূল চাবিকাঠি হ'ল আয়োজক সমিতিৰ কাৰ্যকৰ্তাসকল, আৰু সেই কাৰ্যকৰ্তাসকলৰ মূল শক্তিটোৱে হৈছে স্বেচ্ছাসেৱক ভলণ্টিয়াৰসকল, আৰু ভলণ্টিয়াৰসকল ইমান সুচাৰুৰূপে তাত তেওঁলোকৰ কামৰ প্ৰতিফলন ঘটিছিল। আৰু ভাষাৰ সমস্যা আছিল কিছু, যে তেওঁলোকে ইংৰাজীত কমিউনিকেট কৰোঁতে যথেষ্ট সমস্যা হৈছিল, যদিও তেওঁলোকৰ যিটো শাৰীৰিক ভাষা, বডি লেংগুৱেজ, আমি কিবা এটা বুজি নাপালোঁ সেই কথাষাৰ আমি সহ্য কৰি লৈছিলোঁ, আমি অন্য ৰাস্তা বিচাৰিছিলোঁ কি ধৰণে ভাষাটো বুজি পোৱা তেওঁলোকে পাব, তাত অকণো তাত সমস্যাৰ সৃষ্টি হোৱা নাছিল। আৰু সকলোতকৈ উল্লেখযোগ্য দিশটো আছিল এইবাৰ চিফ দ্য মিছন আমাৰ অসমৰ সন্তান আমাৰ বীৰেন্দ্ৰ কুমাৰ বৈশ্য ডাঙৰীয়া সন্মানীয় ৰাজ্যসভাৰ সাংসদ, আৰু প্ৰথম দিনটোতে টকিঅ'ৰ
24 জুলাইত পুৱাই আৰচাৰিৰ পৰা আমি ঢাপলি মেলিছিলো আমি টকিঅ ইণ্টাৰনেচনেল ফৰামলৈ যত ৱেইট লিফটিং কম্পিটিশ্যন আছিল আৰু প্ৰথম দিনাখনি আমাৰ মণিপুৰৰ কন্যা মীৰাবাই চানুৱে চিলভাৰ মেডেল লাভ কৰিছিল আমি সকলো উৎফুল্লিত হৈ পৰিছিলো এক অনন্য অভিজ্ঞতা নিঃসন্দেহে যে জাপানীসকলৰ যিটো ক'লে আপুনি নিয়মনি গঠিত শৃংখলা থকা তেওঁলোক এটা জাতি সেইবাবে দুটাকৈ বিশ্বযুদ্ধে কোবাই যোৱাৰ পিছতো তেওঁলোকে কিন্তু দুটাকৈ অলিম্পিক আয়োজন সফলতাৰ আয়োজন কৰিছে সেইটো এটা ইতিবাচক দিশ জাপানীসকলৰ বাবে নিশ্চিতকৈ হৈছে মই হেমন্ত কুমাৰ কলিতাক সুধিব বিচাৰিছোঁ আপুনি লণ্ডন অলিম্পিকতো উপস্থিত আছিল এইবাৰো উপস্থিত আছিল এগৰাকী প্ৰশাসক হিচাপে কেনেধৰণে এই দুটা অলিম্পিকক আপুনি মানে বৰ্ণনা কৰিব লণ্ডন অলিম্পিকটো মই মোৰ প্ৰথম অভিজ্ঞতা আছিলে লণ্ডন অলিম্পিকত এজ এ অবজাৰ্ভাৰ ইণ্ডিয়া টিমত তো সেইটোৰ লগত এইটো অভিজ্ঞতাৰ লগত একদম আকাশ পাতাল পাৰ্থক্য মই সঁচাকেই মই নিজকে ধন্য মানিছোঁ যে এইটো অলিম্পিকত মই পাৰ্টিচিপেট কৰিছোঁ কাৰণ এইটো ইয়াৰ পৰা আমি যিমান ভাবি আছিলোঁ যে জাপানত কি অৱস্থা হ'ব কেনেকৈ হ'ব আমাৰ প্লেয়াৰ কেনেকৈ খেলিব পুৰা ৱৰ্ল্ডৰ মানুহ কেনেকৈ তাত পাৰ্টিচিপেট কৰিব কিন্তু যেতিয়া আমি লোককৰ ডাঙৰীয়া মই আমি দুটা একেলগে গৈছিলোঁ ইয়াৰ পৰা অসমৰ পৰা তো যেতিয়া আমি হানেডা এয়াৰপৰ্টত যেতিয়া আমি ভৰি দিলোঁ তেতিয়াৰ পৰা যি শৃংখলাবদ্ধতা অলৰেডি আমাৰ দুজন বক্তাই ক'লেই তো সেইটো দেখি আমি সঁচাকেই মানে এয়াৰপৰ্টৰ পৰা এয়াৰপৰ্টত পদাৰ্পণ কৰিয়েই আমি ভাবিছো যে নাই যি ভাবি আহিছিলো আমি এনেকুৱা দুটা নহয় আচলতে তাৰ ওলোটা এখন ছবি আমি দেখিলো ইমান শৃংখলাবদ্ধভাৱে ভলেণ্টিয়াৰখিনি আমাক লৈ গ'ল আমাৰ গোটেই কামখিনি গ'ল উইদিন 45 মিনিটত আমাৰ এয়াৰপৰ্টৰ যিমান প্ৰচিজাৰ আছে খতম তাৰপিছত আমাৰ তেওঁলোকে আহিলে তেওঁলোকক তেওঁলোকৰ বাছেদি আমাৰ হোটেললৈ লৈ গ'ল আৰু আমি গেম ভিলেজত নাছিলো আমি আমাৰ ডিজিগনেটেড হোটেল আছিলে কিন্তু হোটেলতো যি ধৰণে তেওঁলোকে চিষ্টেমেটিক কৰিছে মানে বেলেগ জেগাইদি আমাক সোমাই লৈ গৈছে বেলেগ ফ্লৰত আমাক দিছে আৰু আমাৰ লগত প্ৰটকল অফিচাৰ ৰাখি থৈছে হোটেলত পুৰা শৃংখলাবদ্ধতাটো মানে আমি কেতিয়াও মানে দেখা নাছিলো ইমান আগতে কেতিয়াও আৰু এনেকুৱা এটা চিষ্টেমেটিক যেতিয়া আমি গৈয়ে প্ৰথম অনুভৱ কৰিলো তেতিয়া আমি ভাবিলো যে নাই অলিম্পিকতে একো প্ৰব্লেম হ'ব নালাগে চব ঠিকে ঠিকে হ'ব একদম ঠিক তেনেদৰে ইমান ধুনীয়াকে হৈ গ'ল আৰু অভিজ্ঞতা বুলি ক'ব গ'লে কভিডৰ দিনত আপুনি জানে এইটো এটা ইতিহাস হৈ থাকিব যোনে যোনে এইবাৰ প্ৰত্যক্ষ কৰিলে অলিম্পিক আজি পৰা যে 50 বছৰ পিছত যেতিয়া কোনোবাই সুধিব যে এইটো অভিজ্ঞতা কেনেকুৱা তেতিয়া ৰোমন্থন কৰিবলৈ আৰু আমাৰ ভাল লাগিব গেমৰ ক্ষেত্ৰত কোনো অসুবিধা হোৱা নাই কোনো গেমৰ কোনো ধৰণৰ কোনো অসুবিধা হোৱা নাই অডিয়েঞ্চ নাই ঠিক আছে কিন্তু পাৰ্টিচিপেণ্টৰ পৰা আৰম্ভ কৰি গেম কণ্ডাকশ্যন কমিটিলৈকে গোটেইখিনি সুচাৰুৰূপে পালন হৈছে আৰু আমি স্বচক্ষুৱে দেখিছো যেতিয়া মীৰাবাই চানু মেডেল উইনিং বাউট আমি কোঁৱৰ ডাঙৰীয়া আৰু মই আমি আছো আৰু তেখেতে নিজৰ আপডেটবিলাক আমি যিধৰণে তেখেতৰ মোবাইলৰ পৰা বা তেখেতৰ যেনেকৈ ধৰণে আপডেটবিলাক আমি কৰি আছো অসমবাসী ৰাইজকো তেখেতে বা আমি মিলি পেলাই আমি আপডেটবিলাক দি আছো সেইটো এটা অনন্য অভিজ্ঞতা মীৰাবাই চানুৰ প্ৰথম বাউট আৰু তাৰপিছত আমি আহিম আৰু লাভলীনাৰ কথা আমি কওঁ আমি চববিলাক আমি এটা আপোনাক মই এইটো কথা কওঁ সুধা আমি লক্ষ্যপুৰ ডাঙৰীয়া আৰু মই স্পেচিয়েলি আমি কোনো এটা মিনিটো লছ কৰা নাই আমি যেতিয়া ৰাতিপুৱা 9টা বজাত বা 10টা বজাত আমি ব্ৰেকফাষ্টৰ পিছত আমি ওলাওঁ আমি ইটো ভেনুৰ পৰা সিটো ভেনু সিটোৰ পৰা সিটোলৈ আমি দৌৰি ফুৰিছোঁ গোটেই দিনটো ৰাতি 8টা বজাত যেতিয়া শেষ হ'ব ভেনু কিছুমান জেগাত শেষ হৈছে কিছুমান ইভেণ্ট আৰু তেতিয়াহে আমি আৰু হোটেললৈ আহিছোঁ আপুনি টকিঅ' অলিম্পিকৰ জাৰ্ণিটো যিমান পাৰো আমি কভাৰ কৰিছোঁ যিমান পাৰো ইমান ইভেণ্ট আমি এইবাৰ আমি সকলোৱে দেখিছোঁ যে লণ্ডন অলিম্পিকত আমি 6টা পদক পাইছিলোঁ তাৰপিছত এইবাৰে সৰ্বাধিক আমি 7টা পদক পাইছোঁ অৰ্থাৎ আমাৰ কেন্দ্ৰীয় চৰকাৰে অলিম্পিকৰ পদক জয়ৰ ক্ষেত্ৰত যিটো এটা পথত আমাক আগুৱাই লৈ গৈছিল আমাৰ খেলুৱৈসকলৰ সা সুবিধা তাৰ ভিতৰত এটা ধাপ আমি আগুৱাইছো এই ক্ষেত্ৰত মই ক্ৰীড়া সাংবাদিক হিচাপে সুবুলমূল্য বৰুৱা ডাঙৰীয়া সুধিব বিচাৰিছো এই জাৰ্ণিটো যে এই যে পদক জয়ৰ যে 6টাৰ পৰা এইবাৰ 7টা হল সৰ্বাধিক আগন্তুক দিনত এই পদক জয়ৰ সম্ভাৱনাটো তেওঁ কেনেকৈ দেখে মানে গোটেই কথাটো হল যে আচলতে ভাৰতীয় দল যাত্ৰা কৰাৰ আগতেই এটা সম্ভাৱনীয়তা তৈয়াৰ হৈছিল বা সম্ভাৱনীয়তা বা মানুহৰ মাজত ধাৰণা এটা হৈছিল যে এইবাৰ ভাৰতে বেছি পদক পাব শ্ৰেষ্ঠ পদক কাৰণ ৰেষ্টত বোলে এটা স্পৰ্টছ কোম্পানী এটাই কৈছিল যে ইণ্ডিয়াই 18টা মেডেল পাব লাগে ঠিক একেদৰে এ পি এ কৈছিল 19টা পদক পাব লাগে বুলি এছ'চিয়েট প্ৰেছ কিন্তু ব্ৰিজ বোলা এখন কাষত তেওঁ কৈছিল যে 8টা পদক পাব লাগে আচলতে ভাৰতে যদিহে শ্বুটিঙে ভালকৈ কৰিলেহেঁতেন নিশ্চিতভাৱে 10ৰ পৰা 15টা পদক পালেহেঁতেন কাৰণ শ্বুটিঙৰ টাৰ্গেটটো আছিল 8টা পদক আৰু 7টাৰ পৰা 8টা কিন্তু আমি আমি অলৰেডি 7টা মেডেল পাইছোৱেই গতিকে যদি শ্বুটিঙে ঠিকমতে কৰিলেহেঁতেন নিশ্চিতভাৱে আমি এক ভাল সংখ্যা পদক পালোহেঁতেন আৰু যি নহওক এটা কথা ক'ব লাগিব শ্বুটিং অবিহনে শ্বুটিঙৰ
বিফলতা সত্ত্বেও এইবার সাতটা পদক নিঃসন্দেহে এক উল্লেখযোগ্য ঘটনা আৰু এই সাতটা পদকৰ আগ ধৰিয়ে ভৱিষ্যতে ভাৰত ভাৰতীয় ক্ৰীড়া ক্ষেত্ৰ আগবাঢ়ি যাব লাগিব আৰু এই ধৰক নেক্সট অলিম্পিকলৈ তিনিটা বছৰ আছে কিন্তু এই যে সফলতা মানুহৰ মাজত যিটো উন্মাদনা সৃষ্টি হৈছে খেলুৱৈৰ মাজত উন্মাদনা সৃষ্টি হৈছে এক সামগ্ৰিকভাৱে এক উন্নত ক্ৰীড়া পৰিৱেশ গঢ়ি উঠিছে আৰু ঠিক একেদৰে চৰকাৰখনেও তেনে ব্যৱস্থা কিছুমান কৰিছে গতিকে এই দিশটো আগবঢ়াই লৈ যাব লাগিব কিন্তু মই ভাবো যে কিছুমান ষ্ট্ৰেটেজিক সিদ্ধান্তৰ দৰকাৰ অৰ্গেনাইজেচনবিলাকে ষ্ট্ৰেটেজিক কিছুমান সিদ্ধান্ত ল'ব লাগিব চৰকাৰেও ল'ব লাগিব এনে ধৰক কিছুমান বিভিন্ন কথা আহিছে কিন্তু মই ভাবো যে ষ্ট্ৰেটেজিক সিদ্ধান্তবিলাক যে ধৰক বিশজনে কোৱালিফাই কৰিলে বিশজনকে পঠিয়াব নালাগে এটা চিন্তা কৰা আছে কাৰণ চাওক মই যোৱাটো আপত্তি কৰা নাই কিন্তু পঁচিশজন এথলেটিক্সৰ প্লেয়াৰ গৈছে পাৰফৰ্ম কৰিছে দুগৰাকী নীৰজ চোপ্ৰা আৰু আপোনাৰ কৌ এটা পৰ্যায়লৈকে ঠিক একেদৰে ধৰক আচাৰি বাৰে বাৰে ফেইল কৰিছে বাৰে বাৰে আৰু ধৰক আপুনি ধৰক আমি এতিয়া এটা কথা আমি যে আমি খুব আশা কৰিছিলো যে এথলেটিক্স আশা কৰিছিলো শ্বুটিঙত কিন্তু কথাটো হৈছে যে যোৱা বাৰু 2016টো যিটোৰে যিধৰণে আগবাঢ়ি আহিছিল যিটোৰে ফেইল কৰিছিল এইবাৰো চেম কথা অকল এজনে সপ্তম স্থান পাইছে ডেট ইজ সৌৰভ চৌধুৰী কিন্তু কথাটো হ'ল এই গোটেই কথাবিলাক আনহাতে ৰেচলিঙৰো কথা এটা আছে ৰেচলিঙৰ আমি বিনেশ ফোগাট গ'ল্ড নম্বৰ ওৱান আছিল তেওঁ কোৱাৰ্টাৰ ফাইনেলত হাৰিছে যিহক এই গোটেই দিশবিলাক চাব লাগিব আৰু সামগ্ৰিকভাৱে এটা ষ্ট্ৰিকচাৰ দিয়া উচিত গভৰ্ণমেণ্ট অব ইণ্ডিয়াই বা স্পৰ্টছ ডিপাৰ্টমেণ্টে লগতে স্পৰ্টছ এছ'চিয়েচনবিলাকে খেলুৱৈসকলে যে তেওঁলোকে ডিচিপ্লিন হ'বৰ কাৰণে সম্পূৰ্ণৰূপে সাজু হৈ থাকিব কাৰণ চাওক এই ডিচিপ্লিনৰ কথাটো এইকাৰণে আহিছে যে কিছুমান ঘটনা ঘটিছে বিনেশ ফোগাট লৈ বিনেশ ফোগাটে তেওঁ অলিম্পিক ভিলেজত থাকিব খোজা নাছিল হোটেলত থাকিব খুজিছিল এইটো মই থাকোতে আমি এইটো শুনিছিলো ইভেন ব্ৰিজভূষণ সিং ৰেচলিং ফেডাৰেশ্যনৰ খেল চলি থাকোতে এটা প্ৰেছ মিটত বিভিন্ন ধৰণে কথা কৈছে দেন শ্বুটিঙৰ কথাটো হৈছে এই গোটেইবিলাক দিশ সামৰি পেলাই তেওঁলোকে এটা কথা কৰিব লাগে যে ভাৰতৰ সন্মানটোৱে যিহেতু প্ৰধান গতিকে সেই দিশটো ভৱিষ্যতে ব্যৱস্থা যোগদান কৰাৰ আগতে এই দিশবিলাক চাব লাগিব চোৱা উচিত ব্যৱস্থা লোৱা উচিত কিন্তু এটা কথা ঠিক আমি ভাবিছো বা আমি ভাবো যে এই সাতটা পদকক সাৰথি কৰিয়ে আমি ভৱিষ্যতলৈ আৰু দীঘলীয়াকে লক্ষ্যলৈ আগবাঢ়িব লাগিব আৰু তেতিয়াহে আমি আচলতে আমাৰ ক্ৰীড়া ক্ষেত্ৰৰ সফলতাৰ ছবিখন আমি বেছি ভালকৈ আৰু লগতে ধৰক চৰকাৰে যিটো ধৰণে সহায় কৰিছে গ্ৰান্ট আগবঢ়াইছে সেইটো যথেষ্টখিনি সদব্যৱহাৰ হ'ব বুলি নিশ্চিতকৈ আমি প্ৰসংগ কুমাৰ অন্য কথালৈ আহিম আমি এইখিনিতে এটা উল্লেখ কৰিব গৈছে যে লাভলীনা বৰগোহাঁইৰ কথা আমি ইয়াৰ আগতে এবাৰ এই ষ্টুডিঅ'ৰ মজিয়তে আমি আলোচনা কৰিছিলো লাভলীনা বৰগোহাঁইয়ে পদক পাব পাৰে গ্ৰেছনোটে যিটো কথা কৈছে তেওঁলোকক লাভলীনা বৰগোহাঁইৰ সম্ভাৱনাৰ বিষয়ে কৈছিল অৰ্থাৎ আৰম্ভণিৰ পৰাই লাভলীনাক লৈ এছ'চিয়েট কোচেও কৈছে লাভলীনাৰ কথা সেই লাভলীনা বৰগোহাঁইৰ এই উত্থানটো বৰপথাৰৰ বাৰমুখীয়া গাঁৱৰ সৰু ঠাই এখনৰ পৰা যি লাভলীনাৰ যি উত্থান সেই উত্থান আপুনি কিদৰে অংকিত কৰিব বিচাৰে কোৱাৰ আচলতে এই গোটেই বিষয়টো আমাৰ হেমন্ত কুমাৰ কলিতাই বেছি মোৰ দৃষ্টিত এটা কথা যি আঠ বছৰীয়া যাত্ৰাই অলিম্পিক ফিনিছ পডিয়ামলৈ লাভ নিলে প্ৰথমটো ইয়াৰ পূৰ্বেও অলিম্পিক কোৱালিফিকেশ্যন হ'ব পাৰিলেহেঁতেন হোৱা নাছিল গতিকে প্ৰথমটো অলিম্পিকলৈ কোৱালিফাই হৈয়ে মেডেল বুটলি নোৱাটো এটা সাংঘাতিক ধৰণৰে কথা আমি বহু ছাকচেছফুল অলিম্পিক মেডেলিষ্টৰ বিষয়ে পঢ়িছো যে আমি প্ৰায় আলোচনাও কৰো এগৰাকী অলিম্পিক বা অলিম্পিয়ান সৃষ্টি কৰিবৰ বাবে মেডেল বিজয়ী খেলুৱৈ সৃষ্টিৰ কাৰণে এটা এটা দশক পৰ্যন্ত কষ্ট কৰা হয় গতিকে মই ভাবো যে লাভলীনাও সেই তেনেকুৱা এটা যাত্ৰাৰেই এটা ফচল ইয়াৰ কাৰণে ক্ৰীড়া সংগঠন প্ৰশিক্ষক পৰিয়াল চৰকাৰ সকলো গতিকে লাভলীনাৰ এই যিটো সফলতা মই তেনে দৃষ্টিৰে চাম আৰু সুবুদ্ধাই যিকেইটা কথা কৈ গৈছে মোৰ তাতে এটা কথা কবলগা আছে যে অলিম্পিকত পাৰ্টিচিপেশ্যন ইটছ ছেল্ফ ইজ এ ভেৰি চেলেঞ্জিং টাস্ক আৰু অলিম্পিকৰ যিটো অভিজ্ঞতা খেলুৱৈ হিচাপে ই ভৱিষ্যতৰ কাৰণে সাংঘাতিক এটা কাম কৰে যেনেকৈ মই এটা কথা কম বক্সিং ফাৰ্ষ্ট টাইম লাৰ্জেষ্ট কণ্টিনজেণ্ট 9 এবাৰ বক্সাৰ অলিম্পিকত অংশগ্ৰহণ কৰিলে খুব ভাল বক্সাৰ যেনেকৈ অমিত সংগাল মনীষ কৌশিক অমিত সংগাল আমি ভবা নাছিলো যে এনেকুৱা ধৰণৰ পাৰফৰ্ম কৰিব কিন্তু নিশ্চিত ৰূপত এটা অভিজ্ঞতা লৈ আহিছে অলিম্পিক কম্পিটিশ্যনটো কি
অন্য ইমান প্রেসার না থাকে অলিম্পিকে প্রেসারটো কি ধরনের ওভারকাম করব এটা অন্য প্রতিযোগিতাটো কাম দিব ঠিক তেনে এথলেটিক্সর কথা যেটা কলে যে নীরজ চোপড়া মেডেল আনিলে কমলপ্রীত কৌরের যে বেস্ট পারফরমেন্স তারপর আর কে সেন্টিমিটারমান পড়া হলে পালেহেতেন আর মারিছিল আপনার কোয়ালিফিকেশন সেই কোয়ালিফিকেশন তো মারা হলেও সেদিন ব্রঞ্জ পেলে কিন্তু বতর প্রতিকূলতা বা বহুত কথা থাকে তেনেকে অবিনাশ সাবলে এবার 38 রেসে আপনার 3000 মিটার এসএস জি ব্রেক করলে খুব ভাল খেলোয়াড় খেলে গেছে এমাহ পূর্বে মাত্র কোভিড অভার কাম করেছে গতি নহলে এবার পদকর সম্ভাবনা নাইকিয়া নাছিল তেখেতর অন্য হাতে দি আমার রিলে টিমটোয় কেতিয়াও ভবা নাছিল যে তেওঁলোকে আন্ডার থ্রি বা আপ টু থ্রি আহিব যেটা এশিয়ান রেকর্ড করলে কাটার রেকর্ড ভাঙিলে গতি যাবার এশিয়ান গেমসর আমার এথলেটিক্সর 15টা পদক আহিছিল বেস্ট এভার হল যেটা গুয়াহাটির টিম সিলেকশন হয়েছিল আমি ভাবো যে এথলেটিক্সর টিমটো বা আপনার কমনওয়েলথ আর এশিয়ান গেমসর অলিম্পিকর অভিজ্ঞতার আরো ভাল রিজাল্ট করবে আর বিশেষক ভারত সরকারের 2014 চনত যে টার্গেট অলিম্পিক পডিয়াম স্কিম যত টার্গেট করা হয়েছে 2020 অলিম্পিকত 10টা মেডেল আহিব 7টা মেডেল আহিব বাট উই হ্যাভ লস্ট অলমোস্ট 7-8 মেডেলস বাই হুইস্কার অলপৰ কাৰণে আপুনি গল্ফত চাওক তেনেকুৱা ধৰণে আপোনাৰ আৰু কেইবাটাও আমি ৰেষ্টলিঙত বক্সিঙত আমি মেৰি কম আৰু মানুষ কৌশিকৰ বাউটকেইটা সেই বাউটকেইটাতো আমাৰ সন্দেহ থাকি গল যে জাজমেণ্টত গতিকে মহিলা হকীৰ টীমটো আমি ভাবো যে এই অভিজ্ঞতাৰে 2024 পেৰিছ অলিম্পিকত এবাৰ জাপানৰ পোৱাটো আপোনাৰ টকিঅ' সন্ধিয়াত ভালকৈ জেলি দিছিল মই কিন্তু এটা কথা কব খুজিছো বৰুৱা ডাঙৰে যিটো কথা কৈছিল যে আসলে তেখেতে কব বিচাৰিছিল যে আমি নির্দিষ্ট কিছুমান খেলত যিবিলাকত আমাৰ পদকৰ সম্ভাৱনা বেছিকৈ আছে সেইকেইটাত বেছি জোৰ দি পেলাই আমাৰ গোটেই প্ৰজেক্ট 135 কোটি মানুহ থকা দেশখনত আমি এতিয়া শ্বুটিঙত বহুত আশা কৰিছিলো বাট শ্বুটিং কোনটো ক্লাছে খেলিব পাৰে মাছ পাৰ্টিচিপেচন খেল যিবোৰত আমি আৰু টেলেণ্ট উলিয়াই আনিব পাৰো বৰ সংখ্যক খেলুৱৈ খেলিব পাৰে বক্সিঙত বক্সিঙৰ আপোনাৰ জুনিয়ৰ স্কাউটিঙত আপোনাৰ ইকনমিক ইনভলভমেণ্ট অৰ্থনৈতিক ইনভলভমেণ্ট বহুত বেছি নাথাকে এথলেটিক্সত নাথাকে এতিয়া ধৰি যেনেকুৱা ৰেচলিঙত নাথাকে যিবোৰত আমি এতিয়া পদক পাবলৈ আৰম্ভ কৰিছো গতিকে এনেকুৱা খেলবোৰ যদি চৰকাৰে বেছি ট্ৰাষ্ট দিয়ে সংগঠকসকলে ট্ৰাষ্ট দিয়াৰ পাছত চৰকাৰে যদি উন্নত প্ৰশিক্ষণ ব্যৱস্থাৰে আগবাঢ়ি আহে য'ত আন্তঃগাঁথনিৰ কাৰণেও ইমান খৰচ নহয় এইবোৰত আমাৰ বেছি সম্ভাৱনা ৰাখিব নিশ্চিতভাৱে এইবাৰ কলিতা ডাঙৰীয়া কম যে তেওঁ কেনেকৈ চাইছে এই লাভলিনাৰ এই সফলতা অসমৰ বক্সিঙৰ ক্ষেত্ৰখনক যে লাভলিনাৰ এই পদকে এক নতুন আশা দেখুৱাইছে সেয়া নিশ্চিতকৈ কব পৰা যায় তেওঁ এই জাৰ্ণিটোৰ বিষয়ে আপুনি আৰম্ভণিৰ পৰা পাইছে যে কেনেদৰে কব সুচিন দা আমি ইয়াতে বহি পেলাই মই কৈ গৈছিলো যে লাভলিনাৰ ভাল পোৱাটো নিশ্চিত আজি আকৌ ইয়াতে বহিয়ে আপুনি মাতিছে আৰু মোক অত্যন্ত ভাল লাগিছে আমি মই বুলি নহয় আমাৰ অলিম্পিক সন্থাৰ সাধাৰণ সম্পাদক মহোদয় সুবুদ্দা আমি ইয়াতে গৌরবান্বিত হলাম তাতে গৈ টকিঅ'ত গৈ যে আমার এজনী ছোৱালী আমার এজনী বক্সাৰ পোন প্ৰথমবাৰৰ বাবে পাৰ্টিচিপেট কৰিছে আৰু পাৰ্টিচিপেট কৰি আমালৈ সফলতা কঢ়িয়াই আনিছে দেশলৈ অসমবাসী ৰাইজলৈ লাভলিনা জাৰ্ণিটো আৰম্ভ হৈছিল 2012ত 2012ত যেতিয়া এইটো কথা আমি পাতিছোঁ চব গম পাইছে আপোনাৰ 2012ৰ পৰা ছাব জুনিয়ৰ নেশ্যনেলত যেতিয়া পাৰ্টিচিপেট কৰিছিলে লাভলিনা অকল লাভলিনাৰ হাইটটো আমি কেপিটেল হিচাপে লৈছিলো উমেন হাইট আৰু তাই ষ্ট্ৰেংথ এই দুটার উপরে সিলেকশন হয়েছিল এটা দুমাহমান আগে সিলেকশন হয়ে আসছিল মই পার্সোনালি মই কৈছিলো যে নাই এইটো হাইটৰ ছোৱালী আমি সাধারণতে নাপাওঁ প্ৰণামিকা বৰা আছিল আমার টিম মেনেজার আর কোচ প্ৰণামিকা বলে স্যার নিব পাৰো বোলো লৈ যোৱা আমি চামে আমি সুবিধা দিয়াটো আমার দায়িত্ব তো তারপর যেটা তাই গোল্ড মেডেল লৈ আহিলে 2012 চনৰ ছাব জুনিয়র নেশ্যনেলত তো তারপর লাভলিনা আর পিছফালে ঘুরি চাবলগা হওয়া নাই তারপরে আমি ইন্ডিয়া কেম্পত লাভলিনাক চান্স পালে তো আপ এন্ড ডাউন থাকে প্লেয়ারও কেতিয়াবা ভাল খেলে কেতিয়াবা এবছর আমাদের এখিনি এখানে অল্প আমি ব্রেক এটা লব লাগিব লাভলিনার এই সাফল্যের পিছত তেওঁ প্রথমবার রাজ্যলে ঘুরি অহার পিছত বিপুলভাবে তাকে সম্বর্ধনা জানা হয়েছিল রাজ্য সরকারের বিভিন্ন উপহার সরকারি চাকরি মাহেকে প্রতি মাহেকে অনুশীলনের বাবে 1,00,000 টাকা 1 কোটি টাকা উপহার এইবিল আগবাইছিল সেই গোটেই অনুষ্ঠানটোর এই গুৱাহাটীলৈ উপস্থিত হোৱাৰ পিছত এই গোটেই জাৰ্ণিটো এটা কিয় অংশ আমি এতিয়া চাব বিচাৰিছো প্ৰত্যাশা বহুত আছিল আছিল সপোন সেই প্ৰত্যাশা সপোন পূৰণ নহলেও এক অখ্যাত ভীতিৰ পৰা গৈ তাই যিখিনি দিলে
আজিৰ তাৰিখত অভাৱনীয় প্ৰাপ্তি। গোলাঘাট জিলাৰ বৰপথাৰৰ বাৰমুখীয়া এখন ভিতৰুৱা গাঁৱৰ পৰা গৈ অলিম্পিক পৰ্যায়ত দেশৰ নাম উজ্বলাবলৈ সক্ষম হোৱা লাভলীনাক লৈ দেশৰ লগতে গাঁওবাসীও আজি গৰ্বিত। টকিঅ' অলিম্পিকৰ ছেমি ফাইনেলত তুৰস্কৰ প্ৰতিদ্বন্দ্বীক পৰাভূত কৰিব নোৱাৰিলেও তাই অসমৰ বাবে বীৰাংগনা। এশ পঁচিশ বছৰ পাৰ হৈ যোৱাৰ পিছত লাভলীনাই লৈ আহিলে অসমৰ কাৰণে এক গৌৰৱ, কাৰণ অলিম্পিকৰ পদক বিজয়ৰ দুৰ্লভ সন্মানেৰে তাই গৌৰৱান্বিত কৰিলে অসমক, ৰচনা কৰিলে বিশ্ব ক্ৰীড়াত অসমীয়াৰ সাফল্যৰ এক সোণালী ইতিহাস। অসমবাসীক বিৰল সন্মানৰ অধিকাৰী কৰি মাতৃভূমিত উপস্থিত হৈ বক্সিঙৰ ৰাণী, বজ্ৰকন্যা, বীৰাংগনা লাভলীনা বৰগোহাঁই। গুৱাহাটীৰ বৰঝাৰস্থিত লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰত লাভলীনাই অৱতৰণ কৰাৰ লগে লগে জোৱাৰ উঠিল আনন্দৰ। ঢোল তাল ডগৰৰ শব্দৰে ৰজন জনাই গ'ল বৰঝাৰৰ আকাশ বতাহ। ৰাজ্যৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই গামোচা পিন্ধাই ফুলৰ থোপাৰে আদৰণি জনাই বক্সিং ৰিঙৰ ৰাণীগৰাকীক। বিমানবন্দৰৰ বাহিৰতে এক মুকলি মঞ্চত লাভলীনাক সম্বৰ্ধনাৰ ব্যৱস্থা কৰা হয়। তাত অসম বক্সিং সন্থাৰ কৰ্মকৰ্তা লাভলীনাৰ সহ বক্সাৰ, অসমৰ প্ৰশিক্ষক, লগতে সদৌ অসম ছাত্ৰ সন্থা, সদৌ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদকে ধৰি ৰাজ্যৰ বিভিন্ন দল সংগঠনে সম্বৰ্ধনা জনাই অসম গৌৰৱ বক্সাৰগৰাকীক। অসমক বিশ্ব দৰবাৰত গৌৰৱান্বিত কৰা লাভলীনা বৰগোহাঁইক ৰাজ্য চৰকাৰৰ ফালৰ পৰাও শংকৰদেৱ কলাক্ষেত্ৰত সম্বৰ্ধনা অনুষ্ঠান অনুষ্ঠিত কৰি বিশেষভাৱে সম্বৰ্ধনা জ্ঞাপন কৰে। ৰাজ্য চৰকাৰৰ ভালে সংখ্যক মন্ত্ৰী, সাংসদ, বিধায়ক, আমোলা, বিষয়া, ক্ৰীড়া ব্যক্তিত্বৰ উপস্থিতিত অনুষ্ঠিত হয় এই সম্বৰ্ধনা অনুষ্ঠান। ৰাজ্য চৰকাৰে অনুষ্ঠিত কৰা এই অনুষ্ঠানটোত লাভলীনা বৰগোহাঁই অসম বক্সিং ফেডাৰেচন, অসম অলিম্পিক সন্থা, অসম ক্ৰিকেট সন্থায়ো বিশেষভাৱে সম্বৰ্ধনা জ্ঞাপন কৰে। কলাক্ষেত্ৰত ৰাজ্যৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগে আয়োজন কৰা সম্বৰ্ধনা অনুষ্ঠানটিত বক্সাৰগৰাকীক ৰাজ্য চৰকাৰৰ তৰফৰ পৰা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এখনি প্ৰশস্তি পত্ৰ, ফুলাম গামোচা, চেলেং চাদৰ, মুগা শ্বল, শৰাই জাপিৰে লাভলীনা বৰগোহাঁইক সম্বৰ্ধনা জ্ঞাপন কৰে আৰু লগতে ৰাজ্য চৰকাৰৰ ফালৰ পৰা ১ কোটি টকাৰ এখন চেক প্ৰদান কৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। অসমে মোৰ কাৰণে যেনেদৰে মোৰ কাৰণে প্ৰাৰ্থনা কৰিছিলে, সকলোৰে যি আশা কৰিছিলে মোৰ গ'ল্ড মেডেলৰ, সেই গ'ল্ড মেডেলটো মই আনিব নোৱাৰিলো, কিন্তু তথাপিও মই দেশৰ কাৰণে এটা মেডেল লৈ আহিলো। সেইটোৰ কাৰণে মই সুখী যে মই খালী হাতে নাহিলো। আপোনালোকৰ মৰম চেনেহতে আৰু আপোনালোকৰ প্ৰাৰ্থনা, মোৰ ঈশ্বৰৰ ওপৰত বিশ্বাস আছিল আৰু আপোনালোকৰ যিদৰে মোৰ কাৰণে প্ৰে কৰিছিল, মই বক্সিং ৰিঙত চাগে সেই জোচটো পাইছিলো। সকলোৱে যেনেকে অসমৰ মানুহে মোৰ কাৰণে প্ৰাৰ্থনা কৰিছিল, চাকি বন্তি জ্বলাইছিলে, মই সেই সময়ত ইমানেই বেছি জোচ পাইছিলো যে মই একবাৰৰ কাৰণেও ভবা নাছিলো যে মই মেডেল লৈ আহিব নোৱাৰিম আৰু সেই মেডেলটো গ'ল্ডেই হ'ব মই ভাবিছিলো। আৰু আজি মই সকলো অসমবাসীকে মোৰ কথা দিছো যে মই 2024 চনৰ পেৰিছ অলিম্পিকত গ'ল্ড মেডেল লৈ আহিম। পোনপ্ৰথমে অসমবাসী ৰাইজৰ হৈ অসমৰ প্ৰতিগৰাকী গৰ্বিত ৰাইজৰ হৈ মই অলিম্পিকত ব্ৰঞ্জ পদকেৰে অসম আৰু ভাৰতক গৌৰৱান্বিত কৰা শ্ৰীমতী লাভলীনা বৰগোহাঁইক অসমবাসী ৰাইজৰ হৈ অভিনন্দন জনাইছো।
নেদেখা জনৰ ওচৰত প্ৰাৰ্থনা কৰিছো লাভ নিনাৰ সাফল্যই আকাশ চুৱক। তাতকৈ বেছিকৈ প্ৰাৰ্থনা কৰিছো লাভলীনা যাতে কুশলে থাকে, ভালে থাকে আৰু এটা সফল জীৱনৰ অধিকাৰী হয়। আমি অসমীয়া হিচাপে গৌৰৱান্বিত যে লাভলীনাই অসমৰ বক্সিঙক এক নতুন গতি প্ৰদান কৰিলে, যাৰ পদাংক অনুসৰণ কৰি নতুন প্ৰজন্মই গঢ়িব এক নতুন ইতিহাস। সঁচাকৈয়ে এগৰাকী বিশ্ব প্ৰসিদ্ধ খেলুৱৈক, অলিম্পিক পদক বিজয়ী খেলুৱৈক যোগ্য সন্মান দিলে ৰাজ্য চৰকাৰখনে অসমৰ জনসাধাৰণে। এইদৰে হয়তো এগৰাকী খেলুৱৈৰ উত্থান হয়, এটা জাতি আগবাঢ়ি যায় খেলৰ প্ৰতি। লাভলীনাৰ পথ ধৰি লাভলীনাক দেখুওৱা এই সন্মানৰ প্ৰতি আগধৰি হয়তো আগন্তুক দিনৰ নতুন প্ৰজন্মৰ খেলুৱৈলৈ আহিব আমাৰ ৰাজ্যখনে, এইটোৱে আমি আশা কৰিছো। আৰু এই চেগত আকৌ পুনৰ মই হেমন্ত কুমাৰ কলিতালৈ আগবাঢ়িছো। আপুনি লাভলীনাৰ কথা, উত্থানৰ বিষয়ে কথা কৈ আছিল, মানে তাৰ আগধৰি আৰু কি কৰিব বিচাৰে? সেইটোৱে আমি কোৱা মতে 2012 পৰা যিটো আৰম্ভ হৈছিলে লাভলীনা প্ৰথম গেম, আৰু তাৰপিছৰ পৰা মই এটা কথাত মানে লাভলীনা চবতকৈ ভাল গুণটো লাভলীনা মই কলো আপোনালোকৰ ওচৰত যে তাই কেতিয়াও মানে কোনোবাটো যদি চেম্পিয়নশ্বিপত তাই সফল হ'ব পৰা নাই, তথাপি তাই কেতিয়াও নিৰাশ হোৱা নাই। ধাৰাবাহিকভাৱে আৰু আমি যেতিয়া কথা পাতো, আমিও মটিভেট কৰিবলৈ বিভিন্ন সময়ত আমি চেষ্টা কৰিছো, কথা কণ্টিনিউৱাছলি আমাৰ লগত কথা হৈ থাকে, চিফ কোচৰ লগত আমাৰ ডেইলি কথা হৈ থাকে, আজি 5-6 বছৰৰ পৰা এইবোৰ হৈয়ে থাকে কণ্টিনিউৱাছলি, আমাৰ ধাৰাবাহিক এটা কথা। আৰু তাই যেতিয়া মানে কেতিয়াবা নিজিকে মানে গ'ল্ড পাব লাগিছিলে চিলভাৰ পালে, সেইটো আমি ধৰি যাওঁ, তেতিয়াও তাই নিৰাশ হৈ নাযায়। তাই এটাই থাকে যে ছাৰ নাই, আপটো অলিম্পিক মই কষ্ট কৰি যাম, আৰু সেই কষ্টৰ ফলতে তাই এতিয়া ইণ্ডিয়া টীমত এনেকুৱাকে এটা নিজৰ চিট মানে নিজৰ নিগাজি বনাই ললে, নিগাজি কৰি ললে যে সেইটো ৱেটত বেলেগ মানুহ আহিবলৈ সাধাৰণতে ভয় খায়। আৰু তাইৰ লগৰ যিবোৰ ৱেটৰ আছিলে ছোৱালী, সেইবোৰে আকৌ ৱেটটো সলাই লৈছে আগত পিছত, তো এনেকুৱা এটা পজিশ্যন তাই বনাই লৈছিলে। কিন্তু তাৰ পিছতো বহুত যথেষ্ট কষ্ট কৰিছে তাই, কাৰণ ইণ্ডিয়াত পালেইতো নহব, ইণ্টাৰনেশ্যনেলত জিকিলেই নহব, আৰু ইণ্টাৰনেশ্যনেল প্লাছ অলিম্পিকটো বহুত ডাঙৰ কথা। তো তাই একগ্ৰতা মই শলাগিছো এই জেগতে আপোনালোকৰ তাই তাই আছে, একগ্ৰতা আছে, তাই বিভিন্ন কোম্পানী বিভিন্ন বিভাগে তাইক চাকৰিও যাচিছিলে অলিম্পিকৰ আগে আগে, তথাপি তাই একদম দৃঢ় বিচাৰিছিলে যে নাই মই এতিয়া এইবিলাকত নাযাওঁ, অলিম্পিকৰ মেডেলটো যেতিয়া পাম মোৰ সপোনটো পূৰণ হ'ব, তাৰপিছত মই এইচব কৰিম। কাৰণ অলিম্পিকৰ মেডেল চাওক, মেডেল আশা কৰা আৰু পোৱাৰ মাজত বহুত পাৰ্থক্য থাকে। তো তাই কিন্তু তেতিয়াই সপোন দেখিছিলে যে মেডেলটো মই পাম ছাৰ, সেইমতে কৰি দেখালে। তো আমি মেডেলৰ কালাৰ কি হ'ব সেইটো লৈ আমি লুক আউট নাই, আমাৰ এটা পদক আনিলে ৰাজ্যখনলৈ হয় এটা ডাঙৰ কথা। আমি যেতিয়া উপস্থিত আছিলো তাত প্ৰথম বাউণ্ডতে লক্ষ্য কৰোঁ, আৰু মই আমি আৰু আমাৰ বীৰেন্দা বীৰেন্দ্ৰ প্ৰসাদ বিশ্বাস আমি একেলগতে আছিলো প্ৰথম বাউণ্ডটোত, আৰু আমি যিধৰণে তাত দেখিলো লাভলীনাৰ খেল বা যিধৰণে, এটা কথা মনত আছে হেমন্ত, হেমন্ত কলিতাই কৈছে মাৰ লাভলীনা বগৰাই দে, মানে এই কথাটো এনেকুৱাকে এট্ৰেক্ট কৰিছিলে তাই যেন একেবাৰে যেতিয়া ক্লজ হয় তাই সঁচাকে বগৰাই দিব নেকি, মানে এনেকুৱা ধৰণৰ এটা এক্সাইটেড হৈ গৈছিল। চ' তাই নিজে খুব এক্সাইটেড হৈছিল যে সেই সময়ত নিজৰ মাতৃভাষাত যিটো মানে চিয়াৰিং চিয়াৰ যিটো হৈছিল আমাৰ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যডাঙৰীয়াৰ খাৰ খোৱা আমাৰ খাৰ খোৱা এনেকুৱা ধৰণৰ কথাবোৰ হয়। আৰু এটা কথা হৈছিলে সুবোধা, আমি অভিজ্ঞতা তাৰ পৰা শিকিলো অলপ, কাৰণ আমি যত আছো যিটো এৰিয়াত আমি আছো মানে FOP এৰিয়াৰ ভিতৰত BVIP এরিয়া আমি আছো, সেইটোর পর আসলে আমি এনেকা ধরনের আমি করব নোৱাৰো, কিন্তু আমি গমে নাপালো, আমার আবেগটো এনেকে আহি গল, আমার তিনিজন মানুষের এনেকে আবেগ আহিলে যে আমি রখাব পৰা নাই। আর প্রথম বাউট হচ্ছে আমার চকুর আগত অলিম্পিক, আমি কত আছো কত বহি আছো সেইবোৰ আমার পাহৰি গলো, আমি এই লাভলীনা মারিব লাগে, লাভলীনা জিকিব, তাতে জিকিলে। তো তারপর যে FOP যিবোৰ টেকনিক্যাল অফিসার আছিলে খাড়া হৈ গল, তো যেহেতু আমিও ইন্টারন্যাশনাল বহুত অভিজ্ঞতা আছে মোৰ, তেতিয়াহে মোৰ মনত পৰিছে যে আমি কি কৰি আছো এইটো এৰিয়াৰ পৰা, আমি সাধাৰণতে এইটো কৰিবলৈ নাপায়। মই এইখিনিতে বৰুৱা ডাঙৰীয়া ফুৰি গৈছিলো ছেমিফাইনেলৰ 4 আগষ্টৰ দিনাখন, কোৱাৰ্টাৰ ফাইনেলত আপুনি উপস্থিত আছিল, এগৰাকী অসমীয়া সাংবাদিক, একমাত্ৰ অসমীয়া সাংবাদিক হিচাপে তাত উপস্থিত আছিল, এটা বিৰল অভিজ্ঞতা নিঃসন্দেহে। সেই সময় সেইখিনি অভিজ্ঞতাৰ বিষয়ে কব নেকি, লাভলীনাই যেতিয়া পদক নিশ্চিত কৰিছিল আপুনি আছিল জাৰ্ণেলিষ্টৰ যিটো ট্ৰিবিউনেল থাকে তাত আপুনি উপস্থিত আছিল, গতিকে সেই মুহূৰ্তখিনিৰ বিষয়ে আমাক জনাব নেকি? গোটেই কথাখিনি সেইটো বিষয়লৈ অহাৰ আগতে এটা কথা কম যে অসমৰ ক্ৰীড়া ক্ষেত্ৰত লাভলীনাৰ এই পদক অসমৰ ক্ৰীড়া ক্ষেত্ৰত পূৰ্ণতা প্ৰাপ্তি কৰি দিলে,
আগতে আছিলে আমি আদিগুৰু আদিগুৰু বুলি আমি ভূপেশ্বৰ বৰুৱাক কওঁ, কিন্তু অলিম্পিকৰ পদকেৰে অসমৰ ক্ৰীড়া ইতিহাস বৰ্ণাঢ্য ক্ৰীড়া ইতিহাসৰ পূৰ্ণতা পালে, এইটো আটাইতকৈ ডাঙৰ কথা। সেইকাৰণে লাভলীনা ওচৰত আমি সদায় অসমৰ ক্ৰীড়া ক্ষেত্ৰখনে সদায় মানে কৃতজ্ঞ হৈ থাকিম, এক নম্বৰ কথা। দ্বিতীয়তে কথাটো হ'ল যে লাভলীনাই মেডেল পোৱাৰ সময় মেডেল গ্ৰহণৰ সময়তো মই আছো সেইদিনাখন কোৱাৰ্টাৰ ফাইনেলৰ ছেমি ফাইনেল আছো, কিন্তু কথাটো হ'ল যে সেই এটা বিশেষ মুহূৰ্ত মানে এইটো যিটো কথা সুধিছে মই অসমীয়াত সুধিছিলো, আচলতে কথাটো হ'ল কি যে মই হেমন্ত কলিতে কলেই লক্ষ্য কৰে কলে যে মাৰ লাভলীনা কোৱাৰ্টাৰ ফাইনেলৰ পিছত মানে কি হ'ল বীৰেণ গোস্বাম আহি পেলাই কৈছে বোলে জিকি গ'ল জিকি গৈ পেলাই বীৰেণ গোস্বাক হেৰি কৰি দিছে, তাৰ পিছত তই এতিয়া সাজু হ'ব লাগিব ছেমিফাইনেলত, বেলেগ একো নকৰিবি মাৰিবি খালি মাৰ খালে খালে মাৰিবি এইটো। তেতিয়া আমি ছেমিফাইনেলত মই আছিলো, মই মানে ভাবিছো যে তাই অলপ মানে এই প্ৰথমতে জঁপিয়াই পেলাই নামিলে চুৰ মেনেলি, কিন্তু যি নহওক যথেষ্ট ফাইট দিছে, কিন্তু যদিও ফাইভ নীল বুলি দেখুৱাইছে কিন্তু যথেষ্ট ফাইট দিছে, আৰু হয়তো ধৰক মানে মই সেই মুহূৰ্তত হয়তো আমি ভাবিছো যে এইটো টেকনিকটো এইটো ঠিক নাছিলে এইটো কৰিব লাগিছিল। মই এটা এই উদাহৰণ এটা দিম যে এই লাভলীনা সেই খেলখনৰ পিছত ছুপাৰ হেভিয়েটৰ খেলা এখন আছিল ইউক্ৰেইন আৰু ব্ৰাজিলৰ খেলুৱৈৰ মাজত, কি হল ইউক্ৰেইনে ফাৰ্ষ্ট দুটা ৰাউণ্ডত মই সেইটো এনে প্ৰাসংগিক তুমিহে কৈছো তুমি সেইটো সম্ভৱ নহব পাৰে লাভলীনাৰ ক্ষেত্ৰত, মানে প্ৰথম দুটা ৰাউণ্ডত এনেকুৱা মাৰ খাইছে ইউক্ৰেইনৰ খেলুৱৈজনে, কিন্তু ব্ৰাজিলে জাষ্ট ব্ৰাজিলৰ খেলুৱৈজনে জাষ্ট ছেভ কৰি আছে, কিন্তু লাষ্ট ৰাউণ্ডত এটাই চব এটাই ঘোচা মাৰিছে সেইটো ৰেফাৰীয়ে বাউট ষ্টপ কৰি দিব লগা হৈছে, সেইটো ব্ৰাজিলিয়ানজনৰ ক্ষেত্ৰত হ'ল, ব্ৰাজিলিয়ানজন জিকিলে, হয়তো আমি আশা কৰিছিলো সেনেকুৱা যদি হ'লহেঁতেন লাভলীনা, যি নহওক সেই মুহূৰ্তত কোচে যিখিনি ব্যৱস্থা কৰিছে ভাল কথা, কিন্তু কথাটো হ'ল যে লাভলীনাই ব্ৰঞ্জ পদক পাই যেতিয়া ব্ৰঞ্জ পদকটো নিশ্চিত হ'ল আহিলে মিডিয়াজনৰ মিডিয়া মিক্সজনৰ অহাৰ পিছত বিভিন্নজনে সুধি আছে আৰু দেই, আপোনাৰ ইণ্ডিয়ান ভাৰতীয় জাৰ্ণেলিষ্টসকলে সুধিছে হিন্দীত বাহিৰৰ ইংলিছত আৰু ধুনীয়াকৈ কৈ আছে, ময়ো সুযোগৰ পক্ষত আছো, মই ভাবিলো যে মই অসমীয়াত কৈ দিওঁ, তিনিটা প্ৰশ্ন কৰিছো যে তুমি নেক্সট টাৰ্গেটটো কি পৰৱৰ্তী টাৰ্গেট, তাই তেতিয়া কৈছে ফাৰ্ষ্ট কলেজটো, যে তাৰপিছত আহিলে আপোনাৰ এই ঘৰৰ যে ৰাস্তাটো বনাইছে সেই কথাখিনি, আৰু তাৰপিছত এই বাউট যে হাৰিলে তুমি কি ধৰণে এতিয়া তেওঁ প্ৰথমত অলপ যদি ঠিক মানে চোৱা হয় মানে মই এনেকুৱা ঘোচা এটা যেন কৈছে তেওঁ জাষ্ট ডাকটো দিছে ৰিঙত, তাৰপিছত তেওঁ মানে মানে ধুনীয়াকে অপৰেট কৰিছে, মই সেই মুহূৰ্তত মানে খুব ভাল লাগিলে, ঠিকে আছে সেইটো এটা মনত ৰৈ গ'ল, কিন্তু মোৰ চবতকৈ আটাইতকৈ মনত ৰখা কথাটো হ'ল এই যে মেডেল ল'লে, মেডেল লোৱাৰ দিনাখন মই আছিলো ৰেচলিঙত, এয়া যথেষ্ট গুৰু চিবা চিটিত খেল, তাৰপৰা মানে কি হ'ল এঘণ্টা লাগে টেক্সিত আহিছো, খেল আছে দুটা বজাৰ পৰা, মেডেলটো দিব 3:30 ভিতৰত, মানে মই দুটা বজাত আহি গৈছো আৰু, আহি পেলাই ৰৈ আছো আৰু, লগত গামোচা এখন আছে দেই মোৰ, প্ৰেছ ট্ৰিবিউনত বহি আছো, তাই যেতিয়া মেডেলটো লগত এইফালে চাইছে মই গামোচাখন যেতিয়া আচলতে কৰিব নালাগে, কিন্তু অট'মেটিকেলি আহি গৈছে যে অসমীয়া হিচাপে এই দুটা ঘটনাই মোৰ মনত আছে, আৰু থাৰ্ড ঘটনা আৰু এটা এটা মোৰ মনত আছে, আমি এয়াৰপৰ্টত নাৰিতা এয়াৰপৰ্টত সকলো আহিলো, দেখিলো যে লাভলীনাৰ নামত হাৰ্দিক শুভকামনাই ট্ৰান্সপৰ্টে বিজয়ী লাভলীনা বগাই, সেইটো মানে মোৰ নিজস্ব ভাল লাগে, একদম মানে সাংঘাতিক উৎফুল্লিত যে মানে জাপানী ছোৱালীয়ে ফেষ্টুন বেমাৰ নাই দাঙি দিছে আমাৰ অসমীয়া ছোৱালীয়ে, তাতকে আৰু গতিকে মই সেইকাৰণে সদায় মই কৈছো যে অসমৰ ক্ৰীড়া ক্ষেত্ৰ এই মুহূৰ্তৰ মানে সুযোগ দিয়াৰ বাবে, এই মুহূৰ্তৰ সন্মুখীন হোৱাৰ কাৰণে সুযোগ দিয়াৰ বাবে আমি অন্তত মই লাভলীনাৰ ওচৰত ক্ৰীড়া প্ৰেমী হিচাপে সদায় কৃতজ্ঞ হৈ ৰম, আৰু মই ভাবো যে সেই মুহূৰ্তটো পদক গ্ৰহণৰ মুহূৰ্তটো সম্ভৱতঃ অসমৰ সমাজ জীৱনৰ কাৰণে আটাইতকৈ শ্ৰেষ্ঠতম মুহূৰ্ত, কাৰণ চাওক আমি এটা কথা মানুহে হয়তো বেলেগ ধৰণে চাব যে সংস্কৃতিৰ ক্ষেত্ৰত কালচাৰেলৰ ক্ষেত্ৰত বেষ্টটো পুৰস্কাৰটো ধৰে, সাহিত্যৰ ক্ষেত্ৰত নোবেলটো ধৰে, আমাৰ ক্ৰীড়াৰ ক্ষেত্ৰত আটাইতকৈ বাৰটো হ'ল অলিম্পিক,
এনেকুৱা এটা মুহূৰ্ত অসমত সমাজ জীৱনলৈ আনিছে আৰু কাৰণে মই ভাবোঁ এই শ্ৰেষ্ঠতম মুহূৰ্ত অসমৰ সমাজ জীৱনৰ কাৰণে আৰু সেইটো আহিছে ক্ৰীড়া ক্ষেত্ৰৰ ভিতৰত গতিকে লাভলীনা সদায় আমাৰ কাৰণে কৃতজ্ঞ হৈ ৰব আৰু আৰু ডাঙৰ কথা হ'ল যে আমি এটা কথা বিভিন্নজনে বিভিন্নজনে কথা এটা কৈ আছিল যে আমাৰ অসমৰ ক্ৰীড়া ক্ষেত্ৰ শ্ৰেষ্ঠ কি আজি কিন্তু সেই বিতৰ্ক এতিয়া কম আমাৰ ভোগেশ্বৰ বৰুৱাই 66ত এছিয়ান গেমছত গোল্ড মেডেল পাইছিলে হিমা দাসেও গোল্ড মেডেল পাইছিলে এছিয়ান গেমছত কিন্তু আজি চাহে শ্ৰেষ্ঠ প্ৰদৰ্শন আমি কিন্তু কম সাহিত্যত এখন সমাজৰ প্ৰতিফলন ঘটে সংস্কৃতি এটা জাতিৰ পৰিচয় দাঙি ধৰে কিন্তু ক্ৰীড়াৰ জৰিয়তে এটা জাতিৰ সাহিত্যিক দৃঢ়তা কেনেকুৱা সেয়া প্ৰতিফলন ঘটে লাভলীনাৰ জৰিয়তে আমি টকিঅ' সেই বস্তুটোকে দেখিলো যে সাহিত্যিক দৃঢ়তা থাকিলে এটা জাতি এগৰাকী খেলুৱৈ ভিতৰুৱা অঞ্চলৰ পৰা কিমান ধৰণৰ আগবাঢ়ি যাব পাৰে সীমিত সা সুবিধাৰ মাজে অসমৰ পৰা এগৰাকী খেলুৱৈ সেই বস্তুটো আমি লাভলীনাৰ জৰিয়তে দেখিলো যে ক্ৰীড়াৰ জৰিয়তে এটা জাতি উত্থান ঘটাইছে এখন সমাজৰ উত্থান ঘটাইছে সেইটো আমাৰ কাৰণে এটা প্ৰীতিবাচক দিশ এই টকিঅ' অলিম্পিক নিঃসন্দেহে এই সেই কথাটো আমি কেতিয়াও মানে পাহৰিব নোৱাৰিম লাভলীনাৰ যিটো কলে ভোগেশ্বৰ বৰুৱা জানৰ এখন কেতিয়াও পাহৰিব নোৱাৰিম তেওঁক এটা আমাক সপোনৰ বাট দেখুৱাইছিল তেনেকে ধৰি দীপংকৰ ভট্টাচাৰ্যও গৈছে শিৱ থাপা গৈছে জমিন প্ৰধান হিমা গৈছে বিভিন্ন সময়ত আমাৰ বিভিন্ন খেলুৱৈসকলে আমাক লাভলীনাৰ এই মতে নিঃসন্দেহে অলিম্পিকৰ পদকতকৈ কোনো একো আগমন পাৰিব নোৱাৰে এইখিনিতে মই কোনো ডাঙৰ অসুবিধা বিচাৰিছো আপুনি এথলেটিক্স ফেডাৰেশ্যন অফ ইণ্ডিয়াৰো উপ সভাপতি পদত আছে এই নীৰজ চোপ্ৰাৰ যিটো স্বৰ্ণ পদক জয় বহুতে আমিও আগতে আলোচনা কৰোঁতে আমি বিভিন্ন সময়ত কৈছিলো যে পদক পোৱাৰ সম্ভাৱনা এইবাৰ নীৰজৰ আছে কিন্তু সেয়া যে স্বৰ্ণলৈ ৰূপান্তৰ হ'ব পাৰে সেই আমি ভবা নাছিলো বা বহুতেই ভবা নাছিলে এইটো সেই জাৰ্ণিটো নীৰজৰ জাৰ্ণিটো আপুনি বাকী মুহূৰ্তটো এনেধৰণে আপুনি আচলতে আপোনাৰ এছিয়ান গেমছ কমনৱেলথ গেমছ যাতে গ'ল্ড মেডেল পাইছিল ডেবিউ আছিল আৰু সেই সময়তে আমি এটা বস্তু দেখা পাইছিলো যে 471 দিন নীৰজ চোপ্ৰাৰ বিদেশত প্ৰশিক্ষণ ফেডাৰেশ্যনে কলেজক যিজন বেষ্ট জেভলিনৰ কোচ বুলি কোৱা হয় তেওঁ বিচাৰি আনিছিল জাৰ্মান প্ৰশিক্ষকজন তেওঁ ইতিমধ্যে যিজন ৱৰ্ল্ড চেম্পিয়ন আছিলে এজন পূৰ্বৰ তেওঁৰ কোচ আছিল আৰু এইখিনি যথেষ্ট ফেডাৰেশ্যন আৰু চৰকাৰে বহুত কষ্ট কৰিছে বহুত ফিনেন্সিয়েল ইনভলভমেণ্ট এক্সেল ইনভলভমেণ্টো বিস্কুটিৰ ওপৰত চৰকাৰী 7 কোটি কথা কোৱা হৈছে সামগ্ৰিকভাৱে বিস্কুটিৰ ওপৰত ইনভলভমেণ্ট আছে কিছুমান বস্তু তাত ইনক্লুড কৰা হোৱা নাই এন এছ পাটিয়ালে বহুত বস্তু অনা হৈছিলে ইনভলভমেণ্ট বা সেইখিনি ইয়াত ইনভল্ভ কৰা হোৱা নাই কিন্তু নীৰজৰ যিটো অমায়িক চৰিত্ৰ যিটো লাভলীনাৰ সৈতে সামঞ্জস্য আছে এইটো তেওঁৰ সেই কনচিষ্টেঞ্চিটো কাৰণ এবছৰৰ আগত ইনজিউৰ্ড আছিলে পুনৰ কেনেকে তেওঁ জেভলিন থ্ৰ কৰিব সেইটো লৈ সন্দেহৰ সৃষ্টি হৈছিলে আমি অলিম্পিকলৈ যোৱাৰ পূৰ্বে মই এখন প্ৰেছ কনফাৰেঞ্চ এড্ৰেছ কৰোঁতে নীৰজ চোপ্ৰাই সম্ভৱতে মই গ'ল্ড মেডেল পাব বুলি আমি ব্যক্ত কৰিছিলো এইকাৰণে যে ভেটাৰজে যিগৰাকী তেওঁ মূল প্ৰতিদ্বন্দ্বী আছিল তেওঁ 97 মাৰিছিল তাকো এইটো ছিজনতে কিন্তু যোৱা ছমাহত তেওঁ পাৰফৰ্মেঞ্চ কমি আহিলে সেইকাৰণে আৰু এগৰাকী আছিল ৱৰ্ল্ড নাম্বাৰ 2 তেওঁ এইবাৰ পাৰ্টিচিপেট কৰিব নোৱাৰে অলিম্পিকত গতিকে ৰাস্তাটো মুকলি হৈছিল নীৰজৰ আমি পূৰ্বতে ধাৰণা আছিল যে ব্ৰঞ্জ মেডেল পোৱাটো নিশ্চিত সেইটোতো কনফাৰ্ম আছিল কিন্তু এই দুটা পৰিঘটনাই নীৰজৰ গ'ল্ড মেডেল পোৱাৰ ৰাস্তাটো মুকলি কৰিলে আৰু সুচিন দা আমি অলিম্পিকলৈ গৈছো কমনৱেলথ গেমছ গৈছো এছিয়ান গেমছ গৈছো ফুটবল ৱৰ্ল্ড কাপ চাইছো এটা কথা আমি অসমৰ ৰাইজক বিশেষকৈ চৰকাৰক আমি অনুৰোধ জনাম যে যিমান পাৰি সিমান প্ৰতিযোগিতা আমি অসমত অনুষ্ঠিত কৰি খুবেই প্ৰয়োজন ইয়াৰ ফলাফল আমি যোৱা 4 বছৰত দেখা পাইছো হেমন্ত কলিতাৰ দৰে নিষ্ঠাৱান ক্ৰীড়া প্ৰশাসকে খুব চেষ্টা কৰে যিমান পাৰি টুৰ্ণামেণ্ট আনক যে টুৰ্ণামেণ্টখন সুচাৰুৰূপে পৰিচালনা কৰিবৰ কাৰণে চৰকাৰৰ পৰা আদি কৰি ৰাইজৰ যিটো সহযোগিতা এয়া সাংঘাতিক প্ৰয়োজন কাৰণ 2019 ইণ্ডিয়া অপেন মেটখন যদি টুৰ্ণামেণ্টখন নহ'লহেঁতেন তেতিয়াহ'লে লাভলীনাৰ সকলো সক্ষমতা থকাৰ পাছতো অলিম্পিক মেডেলটো আহিলেহেঁতেন কাৰণ 2019ৰ সেই ইণ্ডিয়া অপেন টুৰ্ণামেণ্টৰ জৰিয়তে ৱৰ্ল্ড চেম্পিয়নশ্বিপ ছিলেকশ্যন হ'ল আৰু ৱৰ্ল্ড চেম্পিয়নশ্বিপত ব্ৰঞ্জ মেডেল পোৱাৰ কাৰণে অলিম্পিক কোৱালিফাই হ'ল মই এইকাৰণে কৈছো যমুনাও ৱৰ্ল্ড চেম্পিয়নশ্বিপ পাইছে ইভেন মেৰী কমো অলিম্পিক কোৱালিফিকেশ্যনৰ এইটো মেইন ষ্টেণ্ডাৰ্ড আছিল ইয়াতে মানিছ কৌশিক অমিত থাংগাল সকলো মই এই কথাটো এইকাৰণে কৈছো যে 2019ৰ পিছত কভিড আহি গ'ল কোনো টুৰ্ণামেণ্ট পাৰিব পৰা নাছিল গতিকে কোনো আশা কৰা নাছিল গতিকে অলিম্পিক কোৱালিফিকেশ্যনৰ বহুত এটা জটিলতা আহিলেহেঁতেন ইয়াৰ পাছত আপুনি চাব ঠিক এথলেটিক্সৰ ক্ষেত্ৰত এটা কথা কওঁ যে কোমল প্ৰীত কৌৰ বা এনেকৈ 26 জন যে পঠাব পৰা হ'ল
কোভিডৰ কাৰণে কোনো টুৰ্ণামেণ্ট হোৱা নাছিল আৰু আপোনাৰ যিধৰণে বক্সিং ফেডাৰেশ্যনৰ সভাপতি অজয় সিং গতিকে তেওঁ চাৰ্টাৰ্ড প্লেয়াৰ বাহিৰলৈ লৈ গৈছিল কিন্তু আমাৰ এথলেটিক্সে যাব পৰা নাছিল তাৰ কাৰণে ফেডাৰেশ্যনে আৰু তিনিখন বিদেশী ৰাষ্ট্ৰ মাতি আনি আপোনাৰ জুন মাহৰ শেষত গ্ৰেণ্ড প্ৰিক্স আৰু ছিনিয়ৰ নেশ্যনেল পাতি অলিম্পিক কোৱালিফিকেশ্যনৰ কাৰণে য'ত সাংঘাতিক ধৰণে আপুনি চাব যে চৰকাৰী সহযোগিতা নাছিল প্ৰায় 2.5 কোটি টকা ফেডাৰেশ্যনে ঋণ লৈ খৰচ কৰি এই টুৰ্ণামেণ্ট পাতি গতিকে মই এই কথাটো এইকাৰণে উমুকি আছো যিসকল ক্ৰীড়া সংগঠকে তৃণমূল পৰ্যায়ৰ পৰা কাম কৰি আহে সফলতাৰ পাছত তেওঁলোককো যাতে গুৰুত্ব দিয়া হয় আমি বহুত অসম চৰকাৰক ধন্যবাদ জনাইছো সেইদিনা লাভলীনাৰ যি সফলতা চৰকাৰী অনুষ্ঠানত হেমন্ত কুমাৰ কলিতাক যোগ্য তেওঁলোকে স্থান দিছে ঠিক একেধৰণে আমি দেখা পালো গোলাঘাটলৈ যেতিয়া কালি লাভলীনা গৈছে সেই সময়ত তাৰ জিলা প্ৰশাসনে কিন্তু গোলাঘাট জিলা বক্সিং সন্থাকহে যোগ্য সন্মান দিয়া নাই কিন্তু গোলাঘাট জিলা বক্সিং সন্থাহে মূল ৰেছপনচিবল অৰ্গেনাইজেশ্যন যিয়ে লাভলীনাক বিচাৰি উলিয়াই আনিছিল গতিকে এই কথাবোৰ প্ৰশাসনে খবৰ ৰখাটো উচিত যাতে ক্ৰীড়া সংগঠনসকলক তৃণমূল পৰ্যায়ত উৎসাহিত কৰি ৰাখে যাতে তেওঁলোকে টেলেণ্ট উলিয়াই আনিব পাৰে আমি এই বিষয়ে আৰু কথা পাতিম নীৰজ চোপ্ৰাৰ বিষয়ে কথা পাতিম তাৰ আগেয়ে আমাৰ এগৰাকী জ্যেষ্ঠ সভাপতি ভাৰতীয় অলিম্পিক সংস্থাৰ তথা সাংসদ ভুৱনেশ্বৰ কলিতা লাভলীনাৰ এই সাফল্য তথা নীৰজ চোপ্ৰাৰ বিষয়ে কি কৈছে টকিঅ' অলিম্পিক 2020 আমি সকলোৱে গৌৰৱান্বিত ভাৰতবৰ্ষৰ যি প্ৰদৰ্শন ই অভূতপূৰ্ব প্ৰদৰ্শন বিশেষকৈ আমাৰ অসমৰ লাভলীনা বৰগোহাঁই ব্ৰঞ্জৰ পদক লাভ কৰি অসমৰ নাম উজ্বলাইছে ভাৰতবৰ্ষৰ নাম উজ্বলাইছে আৰু অসমৰ পৰা প্ৰথমবাৰৰ বাবে অলিম্পিক মেডেল আনিবলৈ সক্ষম হৈছে লাভলীনাই কৈছে যে তেওঁ ব্ৰঞ্জৰ ওপৰত সন্তুষ্ট নহয় তেওঁ সোণৰ পদকহে বিচাৰে আমি তেওঁক শুভেচ্ছা জনাইছো আগন্তুক পেৰিছ অলিম্পিকত তেওঁ সোণৰ পদক আনিবলৈ সক্ষম হ'ব আমি সমগ্ৰ অসমবাসী আৰু সমগ্ৰ ভাৰতবাসীৰ শুভেচ্ছা থাকিল লাভলীনাৰ উপৰিও এইবাৰ কেইবাটাও আমাৰ খেলত ভাৰতবৰ্ষই প্ৰথমবাৰৰ বাবে অভিলেখ সৃষ্টি কৰিবৰ কাৰণে সক্ষম হৈছে বিশেষকৈ এথলেটিক্সত আমি এইবাৰ সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছো আৰু তাৰ কাৰণে আমি সমগ্ৰ ভাৰতবাসী গৌৰৱান্বিত পি ভি সিন্ধুৱে বেডমিণ্টনত ওপৰা উপৰি দুবাৰকৈ মেডেল লাভ কৰিলে আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ মণিপুৰৰ আমাৰ মীৰাবাই চানুৱে ৰূপৰ পদক লাভ কৰিলে আৰু আমাক সকলোকে গৌৰৱান্বিত কৰিছে এইদৰে এইবাৰ টকিঅ' অলিম্পিকত ভাৰতবৰ্ষই 7টাকৈ পদক আনিবৰ কাৰণে সক্ষম হৈছে আৰু প্ৰায় 4-5টা অন্যান্য খেলত গল্ফ এনেকে আৰু কেইবাটা খেলত চতুৰ্থ স্থান লাভ কৰিছে অৰ্থাৎ আৰু অলপ যদি আমি সফল হলোহেঁতেন তেতিয়াহ'লে হয়তো আৰু আমাৰ পদক হয়তো 10-12টালৈকে হয়তো গ'লহেঁতেন কিন্তু আমি সেই সকলকো আমি আমাৰ শুভেচ্ছা জনাইছো যিসকলে অলপ সময়ৰ কাৰণে বা অলপ প্ৰচেষ্টাৰ কাৰণে হয়তো তেওঁলোকে পদক আনিব নোৱাৰিলে কিন্তু তেওঁলোকেও ভাৰতবৰ্ষলৈ গৌৰৱ আনিছে আৰু তেওঁলোকৰো শুভেচ্ছা যে তেওঁলোকে আগন্তুক আমাৰ পেৰিছ অলিম্পিকত তেওঁলোকে পদক পাবলৈ সক্ষম হ'ব বিশেষকৈ আৰু আমাৰ ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী শ্ৰীযুত নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এইবাৰ এই অলিম্পিকৰ খেলুৱৈসকলক আৰু অলিম্পিক খেলক বিশেষভাৱে গুৰুত্ব আৰোপ কৰি প্ৰতিটো ক্ষেত্ৰতে নিজেই নিৰীক্ষণ কৰিছিল আমাৰ খেলমন্ত্ৰী অনুৰাগ সিং ঠাকুৰ ডাঙৰীয়ায়ো ইয়াক যথেষ্ট তেখেতৰ অৰিহণা আছে তেখেতে ইয়াক সম্পূৰ্ণভাৱে নিৰীক্ষণ কৰি ভাৰতবৰ্ষৰ খেল বিভাগ ভাৰতীয় অলিম্পিক সন্থা তথা বিভিন্ন ফেডাৰেশ্যন আৰু ৰাজ্য অলিম্পিক সন্থা এই সকলোৱে আমাৰ এই ক্ৰীড়াবিদসকলৰ লগতে এই সকলোবোৰ খেল সংগঠকো আমাৰ প্ৰশংসাৰ যোগ্য আৰু আগন্তুক ভাৰতবৰ্ষ এক নতুন অভিলেখ সৃষ্টি কৰি পদক লাভ কৰিব পাৰিব আৰু আমাক বেছিকৈ সোণৰ পদক দিব তাৰ কাৰণে সকলোলৈকে মোৰ
সাংসদ কলিতাই বেশ উৎসাহজনক কথা কলে ভারতীয় এথলেটিক এথলেটসকলৰ বিষয়ে লাভলীনাৰ বিষয়ে আমি সেই কথাৰ আগ্ৰহী পুনৰ মই এবাৰ কৰিছো মুৰাধামাৰ ওচৰতে তেওঁ নীৰজ চোপ্ৰাই যেতিয়া স্বৰ্ণ পদক জয় কৰিছিল সেই মুহূৰ্ততো তেওঁ ষ্টেডিয়ামত আছিল সেইখিনি সময়ত তেওঁ কেনে লাগিছিল এগৰাকী সাংবাদিক হিচাপে যে সেই এটা স্বৰ্ণিম মুহূৰ্ততো তেওঁ সাক্ষী হৈছিল জেভলিন থ্ৰ কৰাৰ পিছতে নিশ্চিত হৈ গৈছিলো যে আমি নীৰজ চোপ্ৰাই মেডেল পাম কিন্তু কাৰণ ভেটেলৰ কথা কৈছে তেওঁ তৃতীয়টো তৃতীয় পিছতে উইড্ৰ কৰিছে তেওঁ নীৰজ চোপ্ৰাই প্ৰথম থ্ৰটো মাৰিছিল 87.03 তাৰপিছত 87.5 এইটো কৰাৰ পিছত তেওঁ থাৰ্ড ফ'ৰ্থ ফিফ্থ মানে এইটো মানে গতিকে গতিকে সাংঘাতিক ধৰণৰ অনুভূত মানে ধৰক মই নিজে এইদিনাখন আমি কেইবাজনো আছিলো অলমষ্ট অল 15 জন নে কিমান জাৰ্নেলিষ্ট আছিলো আমি প্ৰেছ ট্ৰিবিউনত আছিলো আৰু আমাৰ ইণ্ডিয়াৰ বহুকেইজন অৰ্গেনাইজাৰো আছিলে তাত আমি কিন্তু মই ভবা নাছিলো যে তেওঁ গোল্ড মেডেল পাব কিন্তু যেতিয়া আমি নিশ্চিত হলো যে তেওঁ এটা মেডেল পাব তেতিয়া আমি উৎফুল্লিত হলো তেতিয়া আমাৰ মানে মানে এক্সপেক্টেশ্যনটো বাঢ়ি গল এতিয়া স্বৰ্ণ পদক পায় স্বৰ্ণ পদক পায় সকলোৱে ইজনে সিজনে মানে কথা খবৰ কৰিছে আৰু এজন মানে স্পৰ্টছ প্লেয়াৰ এজন হৈছিলে অভিজিত দেশমুখ তেওঁ বাহিৰত আছিলে তেওঁ বাহিৰত আমাক ফোন কৰিছে যে কি মানে গোল্ড মেডেল পাই যাব নেকি কৈছে মই মই তেতিয়া যাব নোৱাৰিম মানে সি আছে গৈ ৰেষ্টলিঙত তাৰমানে বিৰাট দুখ লাগিছে আমি মানে বেছ উপভোগ কৰিছো আৰু যেতিয়া স্বৰ্ণ পদক নিশ্চিত হল এনাউন্সমেণ্টটো দিলে আমি মানে ইজনে সিজনে মানে মুঠি মাৰি পেলাই হাতটো উঠি গৈছো মানে আমাৰ মানে এনেকুৱা এটা মানে এনেকুৱা এটা মুহূৰ্ত আমি দেখা পাম বুলি মই যাত্ৰা কৰাৰ আগতে ভবাই নাছিলো কিন্তু এনেকুৱা এটা এনেকুৱা এটা মুহূৰ্তলৈকে সাক্ষী হব আৰু এতিয়া 2008 চনৰ পিছত যেতিয়া প্ৰথমটো স্বৰ্ণ পদক পাইছে আপুনি নিজে অনুভৱ কৰক টেলিভিশ্যনৰ সন্মুখত আছে সেইসকলৰ কথা মই কয় আমাৰ আৰু কেনেকুৱা লাগিব আপুনি নিজে অনুভৱ কৰক মই মানে সেই মুহূৰ্তটোৰ কথা মানে কি কয় মই ব্যাখ্যা কৰিব নোৱাৰিম কিন্তু কথাটো হ'ল যে সেই মুহূৰ্তটো তেওঁ থ্ৰ' কৰা মুহূৰ্তটো মানে মোৰ এতিয়াও মনত আছে আৰু এনাউন্সমেণ্টৰ মুহূৰ্তটো যে নীৰজ চোপ্ৰাই গ'ল্ড মেডেল পাইছে এইটোৱে মানে আচলতে গোটেই টকিঅ'লৈ যোৱাৰ মানে যিটো সাৰ্থকতা সেইটোৱে মানে আমাক প্ৰমাণ কৰিছে এক নম্বৰতে আমাৰ সাৰ্থকতাটো দিলে লাভলি নাই দ্বিতীয়তে সেইটো মানে আমাৰ মানে গোটেই বিষয়টোৰ বেছি গভীৰ কৰি তুলিলে নীৰজ চোপ্ৰাই এটা দীঘলীয়া পৰিক্ৰমাৰ অন্ততঃ এই স্বৰ্ণ পদক আহিছে মিলখা সিঙে সামান্যৰ বাবে পোৱা নাছিল পি টি উষাইছে 100 ছেকেণ্ডৰ ভাগৰ কাৰণে পোৱা নাছিল গতিকে সেই এটা দীঘলীয়া অপেক্ষাৰ পিছত ট্ৰেক এণ্ড এথলেটত যিটো স্বৰ্ণ পদক আহিলে সেয়া আমাৰ বাবে নিঃসন্দেহে উল্লেখনীয় ঘটনা হৈ ল'ব আমাৰ এইবাৰ টকিঅ' অলিম্পিকত মই এইখিনিতে হেমন্তক সুধিব বিচাৰিছো যে বক্সিঙত ইয়াৰ আগতে আপুনি এবাৰ কৈছিলে যে আপুনি সচিব প্ৰধান হিচাপে যে পাঁচটা পদক আহিব পাৰে বুলি কোৱা হৈছিল তেতিয়া কিন্তু আমিও মই নিজেও আছিলো আশাবাদী আছিল কিন্তু পাঁচটা নগ'লেও তিনিটা পাব পাৰে এই যে ব্যৰ্থতাটো অমিত পাণ্ডালৰ ব্যৰ্থতা হয় তেওঁলোক এক্সপিৰিয়েঞ্চ আছিলে বিশ্বৰ শীৰ্ষস্থানৰ আছিলে এই ব্যৰ্থতাৰ কাৰণটো কি বুলি ভাবো আমি এইটো ক্ষেত্ৰত এনালাইচিছ কৰি আছো অহাকালি আমাৰ দিল্লীত এখন কোচেজৰ লগত মিটিং আছে পাৰ্টিচিপেট কৰি সামগ্ৰিকভাৱে আমি যেতিয়া দেখিলো অমিত পাণ্ডালক আমি নাম্বাৰ ওৱান ৱৰ্ল্ডৰ আমি ভবা নাছিলো কিন্তু কি হয় জানে সেইটো সময়ত কেতিয়াবা শাৰীৰিক বা মনৰ কথাও থাকে অলপ সময়ৰ কাৰণে হয়তো অলপ অসুবিধা হবও পাৰে তো এনেকুৱাত আমি কেতিয়াবা উপায় নাথাকে যিটো কিন্তু প্ৰেক্টিকেলি আমি ভবা নাছিলো যে অমিতে কমছে কম এটা মেডেলাক তিনিটা মেডেল আমি তেওঁ যদি
নিচিনা প্লেয়াৰ আমি মই ইয়াৰ পৰাই চেলেক্ট কৰিব পাৰো। সতীশ কুমাৰে যেতিয়া তিনিটা ষ্টেজ ছিংগল পেলাই যেতিয়া আহিছিলে আমাৰ ইংলিছ ছিংগল প্ৰেচিডেণ্ট তাতে আছিলে, সুধিছিলে কি কৰিম, খেলিম নে নেখেলিম, সেইটো একদম নেখেলা কথাই আছিলে। কিন্তু তাৰপিছত সতীশ কুমাৰে ক'লে নাই, এইটো তই দেশক প্ৰতিনিধিত্ব কৰিছ, গতিকে এইটো তোৰ বেষ্ট দেখাবলৈ এইটো আমি আকৌ কোনো কথা পাতিম। এইখিনিতে লাভলীনা নিজৰ গৃহ জিলালৈ নিজৰ ঠাইলৈ উভতি আহিছিল যোৱা মঙলবাৰে। তেওঁ বিপুলভাৱে আদৰণি জনোৱা হৈছিল। ডিমাপুৰৰ পৰা তেওঁ ৰাজকীয় মৰ্যাদাৰে গাঁও বড় মুখিয়ালৈ লৈ যোৱা হৈছিল, ৰাজহুৱা সম্বৰ্ধনা জনোৱা হৈছিল। সেই বিৰল মুহূৰ্তখিনি আহকচোন উপভোগ কৰোঁ। টকিঅ' অলিম্পিকৰ পদক লাভৰ পিছৰ পৰা লাভলীনাৰ আশে পাশে থকা পৃথিৱীখন সম্পূৰ্ণৰূপে সলনি হৈ গৈছে। লাভলীনা এতিয়া বৰপথাৰৰ জিয়ৰীৰ মাজতে সীমাবদ্ধ হৈ থকা নাই। অলিম্পিক পদক বিজয়ী লাভলীনা এতিয়া দেশৰ আদৰৰ জিয়ৰী। দেশৰ বাবে পদক জয় কৰি নিজ গৃহত উপস্থিত হোৱাত হেজাৰ হেজাৰ অনুৰাগীয়ে লাভলীনাক অভূতপূৰ্ব আদৰণি জনায়। ৰাইজৰ মৰম বুটলি বৰপথাৰ হাইস্কুল খেলপথাৰত উপস্থিত হোৱা বীৰাংগনাগৰাকী, মঞ্চৰ সন্মুখত উপস্থিত হোৱা অনুৰাগীয়ে ঢোলে ডগৰে আদৰণি জনায়। জন্মভূমিৰ হেজাৰ হেজাৰ অনুৰাগীৰ মৰমৰ মাজেৰে আহি মঞ্চত উপৱিষ্ট সকলোকে হাত জোকাৰি সম্ভাষণ জনাই আৱেগিক হৈ পৰে খেলুৱৈগৰাকী। অনুষ্ঠানটোত উপস্থিত থাকে অসম চৰকাৰৰ মন্ত্ৰী অজন্তা নেওগ, অতুল বৰা, স্থানীয় বিধায়ক বিশ্বজিৎ ফুকন, ক্ৰীড়ামন্ত্ৰী বিমল বৰা আৰু মন্ত্ৰী যোগেন মোহন আদি। গৃহভূমিত লাভলীনাৰ উপস্থিতিয়ে নিজৰ ঘৰখনৰ লগতে স্থানীয় ৰাইজক আৱেগিক আৰু উৎফুল্লিত কৰি তোলে। সেয়া আমি সকলোৱে দেখিলো লাভলীনা কেনেদৰে তেওঁৰ গাঁৱত আদৰিলে সকলোৱে। আগৰ কথাও অলিম্পিকত পদক জয়েৰে যে উভতি আহিছে তেওঁলোকৰ গাঁৱৰ কন্যা, আশা দেখুৱাইছে গাঁওখনলৈ, আশা দেখুৱাইছে গোটেই এলেকাটো। আমি এই চেগতে আমাৰ বৰুৱা ডাঙৰীয়া সুধিব বিচাৰিছো যে এই টকিঅ' অলিম্পিকৰ যি সফলতা, সাতটা পদক, এই কথাখিনি, এই পদকৰ এই পথটো আগন্তুক পেৰিছ অলিম্পিকত ভাৰতীয় খেলুৱৈসকলক কেনেধৰণে আগুৱাই নিব বা সহায় কৰিব বুলি ভাবো। মানে গোটেই কথাটো হ'ল যে সাতটা পদক পাইছে সেইটোৱে ডাঙৰ কথা, আৰু এইটোক আগবঢ়াই লৈ যাব লাগিব। আগতে আমিতো প্ৰস্তুতিৰ কাৰণে চাৰি বছৰ পাইছিলে, এতিয়া প্ৰস্তুতিৰ কাৰণে তিনি বছৰ পাব। আৰু তাৰোপৰি মাজে মাজে কভিডৰ কথাটো চলিয়ে আছে, ইমান কেতিয়ালৈ ফুল আমি সম্পূৰ্ণ মানে সাধাৰণ জীৱন যাপন যেতিয়া আৰম্ভ হ'ব সেইটো ক'ব নোৱাৰো। কিন্তু কথাটো হ'ল যে এই মুহূৰ্তৰ পৰা আচলতে টকিঅ' অলিম্পিকত সাতটা পদক যিটো বেৰিয়াৰ কৰি দিছে সেইটো অতিক্ৰম কৰাৰ কাৰণে আমি বিভিন্ন আঁচনিলৈ আগবাঢ়িব লাগিব। এক্ষেত্ৰত চৰকাৰে ইতিমধ্যে স্পষ্টকৈ কৈছে যে আমি টকিঅ' অলিম্পিকত এই এই ইয়াৰ প্ৰদৰ্শন উন্নত কৰিব লাগিব। সেইমতে সেইমতে আমাৰ নিশ্চিতভাৱে অৰ্গেনাইজেশ্যনবিলাকেও প্ৰস্তুতি চলাব লাগিব। আৰু মই ভাবোঁ যে এতিয়া খেলুৱৈসকলক সম্বৰ্ধনা ব্যস্ত নাৰাখি খেলুৱৈসকলক তেওঁলোকৰ প্ৰস্তুতিৰ কাৰণে, পেৰিছৰ প্ৰস্তুতিৰ কাৰণে ব্যৱস্থা কৰিব লাগিব। ধন্যবাদ। এইখিনিতে খুব চমুক আমাৰ সময় কম আহিছে, লক্ষ্য কৰাৰ কাৰণে টকিঅ' অলিম্পিকত ভাৰতৰ প্ৰদৰ্শনে সমগ্ৰ দেশখনৰ সামগ্ৰিকভাৱে ক্ৰীড়াৰ প্ৰতি যিটো ভাৱধাৰা সলনি হোৱা পৰিলক্ষিত হৈছে। ইয়াৰ পূৰ্বে কি হয়, আমি যেতিয়া দেখো এখন ক্ৰিকেট মেচ হয় তাতে 99-100 মৰাৰ সময়ছোৱাত যিটো উৎসুকতাৰ সৃষ্টি হয় ক্ৰীড়াপ্ৰেমী ৰাইজৰ মাজত, ইয়াৰ এটা তাৰ বিপৰীত ছবি দেখা পালো। নীৰজ চোপ্ৰাই যেতিয়া যিদিনা গ'ল্ড মেডেল তেওঁ মাৰিছে, তেতিয়া মই দিল্লী এয়াৰপৰ্টত আছিলো, মই গুৱাহাটীলৈ আহি আছিলো, সকলোৱে নিজৰ আপোনাৰ স্মাৰ্ট মোবাইল লাইভ ষ্ট্ৰিমিং কৰি এণ্টায়াৰ এয়াৰপৰ্ট ষ্টেণ্ড ষ্টিল হৈ গৈছিল। চবেই চাই আছে যে নীৰজ চোপ্ৰাৰ গ'ল্ড মেডেলৰ মুভমেণ্টটো আগতে যেনে ক্ৰিকেটৰ কাৰণে 99-100 কনভাৰ্ট কৰিছে। গতিকে দেখা গৈছে যে এইবাৰ টকিঅ' অলিম্পিকত ভাৰতৰ প্ৰদৰ্শনে ভাৰতবৰ্ষত ক্ৰিকেটৰ ডমিনেঞ্চটো লাহে লাহে কমাই আনে। ইণ্টাৰেষ্টিং কথা যে ইংলেণ্ডত যিটো টেষ্ট চলি আছিল, এই আপোনাৰ গাভাস্কাৰে কমেণ্ট্ৰি দি আছিল, আশীষ নেহৰাই কমেণ্ট্ৰি দি আছিল, যেতিয়া থ্ৰত গ'ল্ড পোৱা বুলি এনাউন্স কৰিলে, তেতিয়া আশীষ নেহৰাই মানে ডান্স কৰিছে ভাংৰা, অলিম্পিকৰ মহাত্মা সেইটোৱে, সেইটোৱে গুৰুত্ব অলিম্পিকৰ সকলোতে সৰ্বোচ্চ মঞ্চ ক্ৰীড়া ক্ষেত্ৰ, গতিকে সেইটোতকৈ কোনো আগবাঢ়িব নোৱাৰে।
শেষতে হেমন্তক খুব চমু কৰো সবকে এটা আত্মবিশ্বাস বঢ়াইছে ভাৰতৰ সাতটা পদকে। বিশেষকৈ মই মুসলিম ফেডাৰেশ্যনৰ কথাই কম, আমি অলৰেডি প্ৰিপেৰেশ্যন আমি আৰম্ভ কৰি দিছো আৰু 10-15 দিনৰ ভিতৰত আমাৰ কেম্প আৰম্ভ হৈ যাব। গতিকে আমি পেৰিছ অলিম্পিকৰ কাৰণে আমি এতিয়াৰ পৰা আমি আৰম্ভ কৰিছো যে আমাৰ প্ৰস্তুতি আমি প্ৰায় শেষ কৰিছোৱে। আমি এতিয়া কেনেকে আৰু এসপ্তাহ 10 দিনৰ ভিতৰত আমাৰ চিনিয়ৰ কষ্ট কৰো লক্ষ্য কৰো আসাম অলিম্পিকৰ সেই কথা ছাৰ আৰু কোন উত্তৰ দিয়াটো সম্ভৱ নহয়, কিন্তু তাৰ কাৰণে কিছুমান কাম আমি কৰিব লাগিব। ইতিমধ্যে আমি চৰকাৰৰ কথা বুজি পাইছো যে টাৰ্গেট অলিম্পিক পডিয়াম ভাৰত চৰকাৰে দিছে, অসম চৰকাৰে, আমি চিনিয়ৰ কথা নহয়, ইউথ লেভেলত যাতে এখন স্কিম লৈ যোৱাৰ পৰা যিসকল প্লেয়াৰ ইউথ লেভেলত বা জুনিয়ৰ লেভেলত নেশ্যনেল টিমত যাব নোৱাৰে তেওঁলোকক সেই স্কিমৰ জৰিয়তে যাতে ফৰেন কোচ বা আদি কৰি উন্নত প্ৰশিক্ষণ ব্যৱস্থা কৰে চৰকাৰে, ধন্যবাদ। এইখিনিতে আমাৰ সময় শেষ হ'ল। ডাঙৰ ধন্যবাদ কোঁৱৰ ডাঙৰ, ধন্যবাদ চলিত ডাঙৰ, এই অনুষ্ঠান ভাবি লোৱাৰ বাবে ধন্যবাদ জনাইছো। আশা কৰিছো আপোনালোকেও এই অনুষ্ঠান উপভোগ কৰিলে আৰু এইখিনিতে আশা কৰিছো যে এই সফলতা টকিঅ' অলিম্পিকৰ সফলতাৰ বাদ ধৰি পেৰিছ অলিম্পিকলৈ আমি আৰু অধিক মনোবলেৰে আগবাঢ়ি ইয়াৰ আশেষ কৰি আজিৰ অনুষ্ঠান ইয়াতে সামৰিছো। ধন্যবাদ, নমস্কাৰ।